নমস্কার, মই লক্ষ্মণ গোৱালা। আপোনালোকক চাই আছে মোৰ ইউটিউব চেনেল লক্ষ্মণ ব্লগ। চাই ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব নাপাহৰিব। দেখা পাব কালী মন্দিৰ বিজনি পানবাৰীৰ, আপোনালোকে চাব পাৰিব এই যিটো মন্দিৰ। আমি আহি পাইছোঁ মাৰ চৰণলৈ, ইয়াত সেৱা জনাই আৰু এটা ঠাইত লৈ গুচি যাম। তো ভিডিঅ'টো বেছি লম্বা নকৰিম, তো ফটাফট শেষ কৰি আমাৰ আন এক ঠাইত গুচি যাম ইয়াৰ পৰা। গাইছ, ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। আমি তাতে সেৱা কৰিলোঁ আৰু আজি প্ৰথম আহিছোঁ এই মন্দিৰৰ বিজনী এটা ঠাইত ব্লগ বনাবৰ কাৰণে। আপোনালোকে চাই থাকিব এইটো মন্দিৰ পানবাৰী বিজ ঠাইত আছে। চাই ভাল লাগিলে লাইক কৰিব নাপাহৰিব, শ্বেয়াৰ কৰিব। ইয়াৰ পৰা অলপ পাছত আমি উলিয়াই যাম ইয়াৰ পৰা, ভিতৰ অঞ্চল যাম। এইটো আপোনালোকে চাই থাকিব ব্লেক এটা ভিডিঅ'ত। তো সো গাইছ, ভিডিঅ'টো চাই থাকিব। সো গাইছ, এইখিনি আমি ভিডিঅ'টো শেষ কৰিম। এইটো তাৰ আগত এইটো দেখাই দিওঁ। দেখা পাইছে সো গাইছ, এইটো টাইগাৰ আছে। ইয়াৰ পৰা আমি আৰু গুচি যাম বেলেগ ঠাইলৈ। তো এইখিনি আজি গাইছ চাই থাকিব। আমাৰ ফ্ৰেণ্ডবিলাক আছে, এইবিলাক চেলফি উঠি আছে। তো সো গাইছ, আমি এইখিনিতে ভিডিঅ' শেষ কৰিলোঁ। থেংক ইউ ভিডিঅ' চোৱাৰ কাৰণে, লাইক।